Chintu Thakuria 26 episode. So today so today guys, guys Holi. Ekdom clear aur jaya dekhi se guys. More phone uthi chhu guys. Matra uthal logo the bohat the hani pura ekdom apostha gaye kodi se kotha. Abda ail aru logo the boat case aur ail. To apol logo dekhi chhu bhog. Ei case jante dekhi chhu na hoy. Hi hota hai. Ekdom apostha na aur dile. Mow bika zatar tak mati se tya. Mane bika zatar to korte bhog. To ita moza hai to logo the. To apol logo guys ekdom apostha na aur dile. Sun. Matra mone uthi chhu le guys. Pani khabo loi chhu le. Pani khabo long tya kabar apostha na aur dile. Nuka apostha aur dile. Ami goi chhu le bika zatar korat mane hiya. Kuaro, wrong look of road, Kinto, he is equally to Tenege, Pura Bolica Bokravonical, other style log by Valley, Purak, the wrong high glue, guys. Yeah, last time is I know the Jacket of Pasino, here we show air moon, there was a called Diddy Lubra Rom, Hangtom Papua, Ariata, Arata Bolica, Bokra Pagolo, to Yapo DS, Tumpra, Hani Suga, so called it to Rivele. So, Saki guys, full and Jaguar is what I will like. I manage Zakabas to Taki Suga, Daro Bilako by the guys, Zibarako, Sipa, or Hokoloka Tisuka, Tali Suga, Akobila, Ara Lasto Lucas, and I worked on Mozao guys, or Mozao, Hairs and Torianile, Hazel, our Logoreo, to Tagarek, Dom Dari Torianile, and Possumor Jute, ever guys to full and Jaguar. আৰে তে পুৰা ডিম্পল এবাৰ দিছে তো সকলে আৰু কাই সি গাও পা ডুবিলে আৰু ইলে তো আৰু এবাৰ ডিম এবাৰ পুৰা একদম সাইড আছে কি কৰো ইয়াক তো এই দিনারো মানে হরো হরো ক্লিপ লৈছিলো তো হেকেটো সাইলক সাইলবে দাৰে এটা হলিত লগ পাইছো গাইছ একদম ফুল এনজয় তো বহুত বেয়া কৰিছে মানে জুয়াগালি পৰা ঠিক নহয় তাৰে আগৰ পৰাই বহুত বতৰটো বেয়া কৰিছে তো আজিও ৰদটো পনে দিলে আৰু ৰদটো অলপমান থাকি থাকি আৰু কমি যায় আৰু দিয়ে আৰু এবাৰ বৰহুন দিয়ে তেনেকুৱা কৰিছে বিকাশে পুৰা ৰেডি হৈছে ফাপুৱা লগাইছে কুৰটা তো পিটা ফটো শুট কৰিব ধুনিয়া কৈ কক কি হৈ জি কক Frog? Frog. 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 Frog.
এজন সিগুদা তো আমাৰ কেমেৰামেন লগতে কেমেৰামেনৰ লগত আছে বিকাশ আছে তো আৰু এবেগে মই আৰু লগতে আমি আছো গাইস কপিলি থেইবেগে যায় কপিলি একদম কপিলি ওয়াটারফল তো ইটা আমি কপিলি মাজতে আছো তো এই জায়গা গেট তো ইটা বল গাইস ফটো শুট কৰো দুনিয়া কই দৰা দৰা এক্সিডেন্ট আর এটা মই গাইস রেডি হইছো ফাকুয়ার একদম লই ফেলে একদম ধুনিয়া কই লুগাই দিয়েছে বিকাশে আর এটা মই ফটো শুট করিম ধুনিয়া কই সিঙ্গুডাই করে দিব ধুনিয়া কই ফটো শুট আর আপনারা ইনস্টাগ্রামে সার্চ করিলে পাই যাব লগতে ফেসবুকতো সার্চ করিব চিন্তু ঠাকুরিয়া 26 অফিসিয়াল বলি তো আই যাব ধুনিয়া কই তাতে ফটো আইটা লৈকে আপলোড করে দিছো আপনারা সাবো ভিডিওটো দেরি কই আইছে কারণে তো হোলি তো গলে তো চাই লব গাইস একদম ধুনিয়া কই ভাগো এতিয়া সব গোটেইবিলাক গাড়ী তুমি তো সত্য হ কিয় বেগটো অঁ কেমেৰা বেগটো আৰু গোটেইবিলাকে ধুনীয়াকৈ পৰঠা খাবলৈ বহি গ'লোঁ পূৰা এতিয়া খাব লাগিছে আৰু এতিয়া ময়ো খাওঁ দিয়ক আৰু গাইছ এতিয়া মই যাইছোঁ বকুলহঁতৰ ঘৰত তো আজি মই ভিডিঅ'টো আদাৰ পৰা ষ্টাৰ্ট কৰিছোঁ কাৰণ গাইছ তিনিটা ভিডিঅ' মিক্স হৈ যায় তো তাৰ কাৰণে আজি মই আদাৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ আৰু বকুলে ঘৰত ৰখি আছে বকুলহঁতৰ ঘৰত যাইছোঁ মই দেউল পূজা চাবলৈ তো তাতে ই ৰখি আছে বহুত সোনকালতে যোৱাৰ কথা আছিল কিন্তু ই ৰখি আছে গাইছ ফোন কৰি কৰি মোক পাল কৰিছে লগতে সিও পাগল হৈছে তো এতিয়া বলক গাইছ আৰু বেছি দিন নকৰোঁ যিহেতুকে বহাগৰ মাহ পৰিবই বেছি দিন নাই তো তাৰ কাৰণে একদম চাব পাৰে কি সুন্দৰ পৰিৱেশ হৈছে এটা মানে নতুন পাতবিলাক ওলাইছে একদম পুৰণ পাতবিলাক মানে সৰি গৈছে আৰু নতুন পাত একদম পূৰা ভৰপূৰ হৈ গৈছে তো চাব পাৰে কি ধুনীয়া হৈ গৈছে যায় গাইছ পৰিৱেশটো একদম মানে এনেকুৱা হৈ থাকিলে বিৰাট ভাল লাগে গাইছ যেতিয়া মানে শুকুন হৈ যাব ন পাতটো একদম মানে ভাল নালগাই যায় এনেকুৱা যেতিয়া সেউজীয়া থাকোঁ ন পৰিৱেশটো কি ধুনীয়া হৈ লাগে কিবা এটা বেলেগে ফিল লাগে গাইছ আৰু গাইছ এতিয়া আমি চাহ ঘৰ লাগিছোঁ বকুল আৰু মই আৰু ধুনীয়াকৈ আহি গ'লোঁ আৰু আমি আহি পোৱাৰ বহুত দেৰি হ'লে তো তেনেকৈ এতিয়া গাইছ চাহ ঘৰ লাগিছোঁ আৰু গাইছ এতিয়া মই প্ৰসাদো দিলে ধুনীয়াকৈ এতিয়া প্ৰসাদ খাব লাগিছোঁ আৰু তাতে যে দেখিছিলোঁ হয় তাতে আমাৰ দৌল উৎসৱ তো এয়া চাব পাৰি গাইছ ধুনীয়াকৈ প্ৰসাদ খাব লাগিছোঁ খাই লৈ পেলাই এতিয়া ধুনীয়াকৈ যাম বকুলহঁতৰ ঘৰত তো চাই থাকোঁ একদম সকলোকে আৰু গাইছ এতিয়া বকুলহঁতৰ ঘৰ পাব বহুত টাইমে হ'ল প্ৰসাদ খাইও আহিলোঁ মন্দিৰৰ পৰা মন্দিৰটো দেখালে বকুলে আৰু বহুত লগতে গাইছ মোক একদম ৰংগুৰা ৰঙে দি গোটেই সানি দিলে দীপাংকৰে তো কেনে দেখুৱাব নিছিল বকুলে কিন্তু জালাম হাই দিলে গোটেই একেবাৰে ইমান ঠগ হৈ মানে একদম চিলচিলে হৈ আহিছিলোঁ গাইছ অৱস্থা কাইল কৰিছিলে ঠগে লাগিছিল ঠগে লাগিছিল হয় নেকি এতিয়া ঠগে লাগিছে নেকি নাচিকা সি আকৌ দিছে মোক কৰিছিল লগতে আৰু প্ৰসাদ খাই লৈ ধুনীয়া হয় এতিয়া ঘৰত আহিছোঁ গাইছ মানে বকুলহঁতৰ ঘৰত যাম এতিয়া আমি আহিছিলোঁ এটা ফটো উঠবা কিন্তু বতৰটো এনেকুৱা কৰি দিলে এটা ভালকৈ ফটো উঠিব নোৱাৰিম কাৰণ গাইছ আজি যিহেতুকে দেউলটো ভাবিছিলোঁ যিহেতুকে পৰিৱেশটো এনেকুৱা গাইছ একদম ফকুৱা চকুৱা লৈ পেলাই একদম হলি চলি একদম খেলিবৰ কাৰণে ৰেডি তো তাৰ কাৰণে ফটো উঠিবলৈ কাৰণে একদম ৰেডি হৈছিলোঁ তো এইভাগে বকুলে গাইছ মানে কেমেৰা মাৰিছিল মোক এইভাগে চাব পাৰি গাইছ কেমেৰা লৈ পেলাই তো এতিয়া গাইছ বৰষুণটোৱে বেয়া কৰি দিলে নহয় তো তাৰ কাৰণে কি কৰোঁ এতিয়া মানে ভালকৈ ফটো উঠিব নোৱাৰি এনেই গাইছ দেখিছেনে চাটাৰটো লৈ পেলাই গাইছ ফটো উঠিছোঁ তো বকুলে এইভাগে ধুনীয়াকৈ মাৰি আছে গাইছ এইভাগে আছে ভাগিনা বকুলৰ অঁ বোৱা যাব যাওক সেই দি আছে গোটেই একদম থেৰকনি মাৰি আছে মাৰাই যেনে গাইছ বোলে কিবা মাৰিছে সিহে যেনে গাইছে আৰু নাজানো আৰু কিবা মাৰিছে আৰু আজি দেউলৰ দিনে হলি মানে ফটো শ্বুট কৰিছিলোঁ আজি নহয় গাইছ যোৱাকালি ফটো শ্বুট কৰিছিলোঁ আজি আপলোড কৰিছোঁ গাইছ ইনষ্টাগ্ৰামত ইনষ্টাগ্ৰামত আছে গাইছ চিন্তু থকা 26 অফিচিয়েল বুলি তো আপোনালোকে চাৰ্চ কৰি ল'ব আৰু ইনষ্টাগ্ৰামত যাই পেলাই এটা লাইক কমেণ্ট শ্বেয়াৰ আৰু লগতে ফ'ল' কৰি দিব গাইছ নে কি বকুল
আজি ফটো মানে ফটো আপলোড কৰি দিছো ধুনিয়া হয় মানে হলি তো আপোনালোকে যাবলৈ চাব আৰু বুকুলৈ এটা ফটো মাৰিব পাৰে মোক নাজানো দিয়া গাইজ কি বা কৰি আছে আৰু এতিয়া মই ভালে ভালে বুকুলৈ ঘৰৰ পৰা আহিলোঁ আহোঁতে আহোঁতে বহুত ৰাতি হৈ গ'ল কাৰণ গাইজ তাতে বৰষুণ দিছিল তো তাৰ কাৰণে আহিব পৰা নাছিলোঁ তো এতিয়া অলপ মানে এৰিছে তাৰ কাৰণে আহি গ'লোঁ আৰু এতিয়া গাইজ তো আপোনালোকে এতিয়া হলি ভিডিঅ'টো এনজয় কৰক তো এইখিনি ভিডিঅ'টো চালে এতিয়া হলি ভিডিঅ'টো এনজয় কৰক ভালদৰে আৰু এফা কবিলে যে দেখিছে নহয় এইবিলাক গাইজ মোকে ঢালিছে গোটাই পুৰা ঘৰৰ ভিতৰৰ পৰা টানি আনি পেলাই জয়বদাহঁতে তো পুৰা একদম ইয়াতে বইল হৈছে বইল পেলাই পুৰা ঢালি দিছে বৰুণ দেৱত আকৌ মানে কি হৈছে কম নহয় দিব লাগে ভাটি পেলাই দিছে গাইছে ইটানৰ পৰা কি কম নহয় গাইজ মানে বৰুণ এনেকুৱা কৰিব বুলি ভাবিছিলোঁ মানে এই হোলীৰ দিনতো বাৰু ভাটি পেলাই দিয়ক কথা নাই হোলী চলি খেলি পেলাই দিয়ক কথা নাই তাতে আৰু গাইছে এনেওতো ধুবাই লাগিব পিছত তো তেতিয়াই ধুব লৈ এতিয়া নাই গাইজ হোলী লগাই পেলাই আৰু ধুবাই মানে বৰুণ ভিজুৱেলিটো তেনেকুৱা কথা হ'ল নেকি মানে কি ক'ম আৰু দিনটোৱে বেয়া গাইছে আজি মানে হলি দিনটোৱে বেয়া আজি উপায় নাই আৰু বৰুণ দেৱত অকণো কি ক'ম আৰু উপায় নহয় গাইজ আজি ইমান ভাল দিনটোতো মানে হলি খেলিব লাগে সকলোৱে মানে ঘৰৰ ভিতৰতে সুমিলে কৰোঁ এতিয়া দিনটো বুজা গৈছিল এতিয়া ওলাই দিলোঁ ধুনীয়াকৈ নাজানো ক'ত যাওঁ তো বিকাশত বা কিবোৰ তাতেই আছে এতিয়া যে কৈছিলোঁ তাতেই আছে গোটেইবিলাক তো তাতে যাওঁ এতিয়া ধুনীয়াকৈ আৰু লগতে গাইজ ঘৰৰ পৰা ওলাই দিলোঁ মানে মানে মোৰ অলপমান বেমাৰ হৈছে চৰ্দি কাহ জ্বৰ সেনেকুৱা হৈছে তো তথাপিও গাইজ হোলীটো এবাৰেই তো তাৰ কাৰণে আৰু বাকী বাদ দিছোঁ আৰু গাইজ খেলা মানে হোলী আৰু গাইজ কিবা কৰি হ'লেও হোলী মুঠতে খেলামে কিবা কৰি হ'লেও লাগে বেমাৰী হওক বা কিবা গাইজ বেমাৰী হওক বা কিবাই হওক তথাপিও হোলী খেলামে খেলাম গাইজ মানে অলপ চৰ্দি কাজৰ হৈ যে তাৰ কাৰণে গাইজ ইমান এটা হেৰি কৰা নাছিলোঁ আৰু তথাপিও গাইছে আৰু হোলী এইবাৰ এইটো একদম ফুল ৰেডি আৰু জছ আৰু তাৰ চুৰ ইভাগে যাম এতিয়া ফটাৰ ফটাই বুলি হৈছে পুৰা চাউণ্ড বাজি আছে ইয়াতে বক্স লৈছে গাইজ আৰু ইয়াৰ চাবাৰে গাইজ সকলোৱে পুৰা ফুল ডেন্স কৰিছে আমাৰ ইয়াতে হৈছে বকা পানী ডেন্স আৰু ইয়াৰ চাবাৰে পুৰা পুতে একদম আনি পেলাই পুৰা পানী লৈ পেলাই পুৰা ডেন্স কৰিছে আৰু ইয়াতে গাইজ চাৰিটা বক্স আনি লৈ গৈছে পুৰা ফুল ডেন্স হৈছে গাইজ পুৰা বক্স আনিছে পুৰা পানী পুৰা মাৰি পেলাই পুৰা ডেন্স কৰি আছে পুৰা নাচি আছে আৰু কি কওঁ আৰু মোক কোনোমতে মানে মই কোনোমতে কণ্ট্ৰল কৰিছোঁ গাইছোঁ যিহেতুকে মোৰ বেমাৰ হৈছে তাৰ কাৰণে মই তাতে যোৱা নাই নহ'লে তাতে গ'লে মই ফিজি একদম নতুন পুতুৰ হৈ যাব গাইছে আপোনালোক আৰু চাৰিটা আছোঁ গাইছে একেলগে গম পাব একদম পানীত কি কৰিছে ইয়াতে মানে কি কওঁ আৰু মানে এইবোৰ আৰু এনেকৈ গ'ল আৰু মোৰ আৰু মানে দিনে বেয়া গাইছে যৌ যিহেতুকে জ্বৰ উঠিছে তো তাৰ কাৰণে আহি গ'লে একো পৰা নাই আৰু তো তেনেকৈ আৰু দিয়ক গাইছ একদম চাই থাকক গাইছ কি কৰি অৱস্থা কৰি ইয়াতে চাই থাকক গাইছে সকলোকে আৰু মই চাউণ্ডবিলাক মিউট কৰি দিছোঁ কাৰণ গাইছ ইয়াতে শুনাব নোৱাৰিম যিহেতু গাইছ কপিৰিং লাগি যাব তো তাৰ কাৰণে গাইছ মই শুনাব নোৱাৰিম বেলেগ মিউজিক লুকাই দিছোঁ আপোনালোকে এনেকৈ এনজয় কৰক এতিয়া মই গা পাওঁ ধুবলৈ ধুনীয়াকৈ ফ্ৰেছ হ'লোঁ আৰু এতিয়া হয়তো চাগে যাম নে নাযাওঁ তাকো বাৰ্তা পোৱা নাই কাৰণ গাইছে ইয়াতে বৰষুণ দি আছে তো ইয়াৰ চাৰ গাইছ বতৰটো বেয়া আৰু লগতে বৰষুণো দি আছে তাৰ কাৰণে যাওঁ নে নাযাওঁ তাৰো ঠিক হোৱা নাই মানে সৰি চাবলৈ ইয়াৰ পৰা 5-6 কিলোমিটাৰমান হ'ব লৰগাঁৱত হ'ব সৰিখন তো যাওঁ নে নাযাওঁ তাৰো ঠিক নাই যদি যাওঁ নহয় মানে যদি গৈছোঁ নহয় আপোনালোকে ভিডিঅ'টো নিশ্চয় চাইছে যদি যোৱা নাই নহয় তো ইয়াতে সমাপ্ত হৈছে ভিডিঅ'টো